নমস্কাৰ আপোনালোক সকলোকে AXIA IAS একাডেমীলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। ধাৰাবাহিকতা অব্যাহত ৰাখি আজি 19 আগষ্টৰ দিনাখনো আমি আপোনালোকৰ ওচৰলৈ নিউজ পেপাৰ এনালাইচিছটো লৈ আহিছোঁ। চাওঁ হওক আজি কোনকেইটা ইম্পৰ্টেণ্ট নিউজ আছে। প্ৰথম আৰ্টিকলটো আছে যে হোৱাট ডাজ চায়েন্স সে এবাউট দ্য গভৰ্ণমেণ্টছ ইথানল ব্লেণ্ডিং প্লান। ওকে, গতিকে আমি গম পাইছোঁ যে আমাৰ অসমতো NRL উদ্যোগত এটা কি হৈছে, ইথানল ব্লেণ্ডিঙৰ কথা কৈছে। কেলৈ? কাৰণ কি পেট্ৰলত যদি আমি ইথানলটো ব্লেণ্ড কৰিব পাৰোঁ, এতিয়া 20% ব্লেণ্ডিঙৰ কথা কৈছে। যদি এইটো কথা কৰিব পাৰোঁ তেতিয়াহ'লে সেইকাৰণে E20 বুলি লিখা থাকে আজিকালি। গতিকে যদি এইটো কৰিব পাৰোঁ তেতিয়াহ'লে আমি কি হ'ব, পলিউশ্যন যিটো আছে সেই পলিউশ্যনটো এবেটমেণ্ট হ'ব, কমিব। বুজি পাইছেনে? ঠিক তেনেকৈ ইথানল যিটো আছে সেইটো এগ্ৰ' ফৰেষ্ট্ৰিৰ ভিতৰত পৰিব, বা এইখিনি ফাৰ্মাৰ যিখিনি আছে সেই ফাৰ্মাৰ্ছৰ কাৰণে এইটো কি হ'ব, এটা ইনকমৰ চ'ৰ্চ হ'ব। বুজি পাইছেনে? ফাৰ্মাৰ্ছৰ ইনকম বাঢ়িব, পলিউশ্যন কমিব। গতিকে ৰুৰেল ডেভেলপমেণ্ট হ'ব। ৰুৰেল ডেভেলপমেণ্ট হ'লে ইনক্লুচিভ গ্ৰ'থ হ'ব বা ইনক্লুচিভ ডেভেলপমেণ্ট হ'ব, আৰু ইনক্লুচিভ ডেভেলপমেণ্ট ইজ আৱাৰ ভেৰি ইম্পৰ্টেণ্ট গ'ল। এই গোটেইখিনি বস্তু আমাৰ কাৰণে কি আছে, যে থেচিছ হয় এইটো আমাৰ, যে কি ভাল সেইটো আমি ক'লোঁ। ইয়াৰে যিটো এণ্টিথেচিছ আছে, যে ইয়াত কি কি প্ৰব্লেম আছে, ইয়াতে যিটো প্ৰব্লেম আছে ইথানলৰ ক্ষেত্ৰত, সেইটো আছে যে যিটো গাড়ী আছে বা যিখন ভেহিকেল আছে, সেই ভেহিকেলত যেতিয়া আমি ইথানল ব্লেণ্ড কৰি পেলাই যেতিয়া পেট্ৰল প্লাছ ইথানল ভৰাই দিম, তেতিয়া তাৰ যিটো মাইলেজ আছে সেই মাইলেজটো কমি যায়। যদি আগতে 40 কিলোমিটাৰ বোলে 1 লিটাৰ পেট্ৰল ভৰালে 40 কিলোমিটাৰ যায়, কথাটো কৈছোঁ, তেতিয়া আপোনালোকৰ 32 কিলোমিটাৰহে যাব। গতিকে ইয়াত পাব্লিকৰ একচেপ্টেঞ্চৰ এটা প্ৰব্লেম আছে, যে পাব্লিকে সেইটো বস্তু সেইকাৰণে একচেপ্ট কৰিব বিচৰা নাই। ঠিক তেনেকৈ অলপ মাইনৰ কিছুমান চেঞ্জেছ আনিব লাগিব ইন ইঞ্জিন। ঠিক তেনেকৈ ইঞ্জিনৰ যিটো ধৰি লওক আমি যদি কওঁ যে মেইনটেনেঞ্চ যিটো কষ্ট আছে সেইটো বাঢ়ি যায়। কেলৈ? কাৰণ কি ব্লেণ্ড কৰাৰ ফলত কি হয় যে ইঞ্জিনত কেতিয়াবা চাউণ্ড ওলায় বা কিবা প্ৰব্লেম ওলায়। গতিকে এইখিনি হৈছে তাৰ এণ্টিথেচিছ। গতিকে আমি ইয়াত চিনথেচিছ কৰিব লাগিব। বুজি পাইছেনে? গতিকে সেইটো এটা প্ৰব্লেম। ঠিক তেনেকৈ যিটো ধৰি লওক ইয়াত আমি আৰু বাকী যিখিনি ধৰি লওক কথা আছে এইখিনি বস্তু ধুনীয়াকৈ আমি ডিছকাছ কৰিম। জাষ্ট আমি কথাটো কৈ দিছোঁ যে কোনকেইটা বস্তু ইয়াত পজিটিভ আছে, কোনকেইটা বস্তু নিগেটিভ আছে। গতিকে থেচিছটো আমি চালোঁ, এণ্টিথেচিছ চালোঁ, আৰু ইয়াৰ এটা চিনথেচিছটো চাব লাগিব, যে কি কৰিব লাগিব, ৱে হেড সেইটো। বুজি পাইছেনে? প্ৰত্যেকটো ধৰি লওক আমাৰ আনচাৰতে তেনেকুৱা ধৰণৰ এটা কি থাকিব, ফৰ্মেট থাকিব, ফ্ৰেমৱৰ্ক থাকিব। গতিকে মেইন আৰ্গুমেণ্টছ এণ্ড ছাবষ্টেণ্টিভ পইণ্টছ কি কি আছে, যে এনাৰ্জি কেমেষ্ট্ৰি ৰিয়েলিটি, যে ইথানল হেজ 30-35% লোৱাৰ ভলিউমেট্ৰিক কেলৰিফিক ভেলু দেন পেট্ৰল। E20 therefore delivers 6-10% লোৱাৰ মাইলেজ, যিটো আমি কথা এইমাত্ৰ ক'লোঁ, যে মাইলেজটো 10% কমি যাব আপোনাৰ। গতিকে সেইটো এটা বিহেভিয়াৰেল চেঞ্জত কিন্তু এইটো এফেক্ট পৰিব, কাৰণ কি মানুহক লাগে হাই মাইলেজ। বুজি পাইছেনে? দ্য হাই অক্টেন ইম্প্ৰুভছ নক ৰেজিষ্টেঞ্চ উইথ প্ৰপাৰ ECU মেপিং, ছাম পাৰফৰ্মেঞ্চ ইজ ৰিকভাৰেবল। গতিকে আমি হাই অক্টেন ৰাখিব লাগিব, আৰু তেতিয়া নক ৰেজিষ্টেঞ্চ হ'ব। গতিকে কিছুমান ECU মেপিং এনেকুৱা ধৰণৰ আমি কিছুমান মেথড এপ্লাই কৰিব লাগিব, য'ত কি হ'ব, যে এই যিটো এটা প্ৰব্লেম আছে এই প্ৰব্লেমটো এটা চলিউশ্যন ওলাব। ঠিক তেনেকৈ ইয়াত কোৱা গৈছে যে কম্বাশ্যন এণ্ড ষ্টয়কিঅমেট্ৰি যিটো আছে, যে ইথানল ষ্টয়কিঅমেট্ৰিক এয়াৰ ফুৱেল ৰেচিঅ' যদি আমি চাওঁ 9:1 হয়। আনকেলিব্ৰেটেড, এইবোৰ টেকনিকেল কথাবোৰ ইমান নালাগে আপোনালোকক। আনকেলিব্ৰেটেড ইঞ্জিনছ ৰান অফ টাৰ্গেট, ড্ৰাইভেবল ইছ্যু, হট কোল্ড ষ্টাৰ্টছ, কেটেলিষ্ট পাৰফৰ্মেঞ্চ ডেভিয়েশ্যন। গতিকে ইয়াত কেতিয়াবা কি হ'ব পাৰে, যে ষ্টাৰ্টত প্ৰব্লেম হ'ব পাৰে, বা ড্ৰাইভেবিলিটি ইছ্যু থাকিব পাৰে আপোনালোকৰ, যিটো মই কৈছোঁ যে মেইনটেনেঞ্চৰ মানে কি থাকিব পাৰে, খৰচ থাকিব পাৰে। ঠিক তেনেকৈ মেটেৰিয়েল এণ্ড ডিউৰেবিলিটিৰ কথা কৈছে, যে ইথানল ইজ প'লাৰ। গতিকে সেইটো কাৰণে এট্ৰেক্ট ৱাটাৰ। গতিকে ইথানলটো প'লাৰ হোৱাৰ কাৰণে কি হৈছে, যে ই ৱাটাৰ এট্ৰেক্ট কৰে। তাৰ কাৰণে কি হৈছে, কেন কজ ফেজ ছেপাৰেশ্যন, কৰ'জনৰ কথা কৈছে, যে যিটো ধৰি লওক টেংকি আছে তাত কৰ'জন হ'ব পাৰে, তাৰ কাৰণে আৰু এফিচিয়েঞ্চি কমি যাব পাৰে। গতিকে এইখিনি বস্তু ইয়াত কোৱা গৈছে। গতিকে লিগেচি ফ্লিট ৰিস্কৰ কথা কোৱা গৈছে, এয়াৰ কোৱালিটি ট্ৰেড অফৰ কথা কৈছে, ছাপ্লাই এণ্ড ফিড ষ্টক। India is not equal to Brazil. Brazil's long run flux fuel ecosystem differs. India must avoid simplistic transplantation.
ঠিক তেনেকৈ পলিচি প্ৰিন্সিপলৰ কথা কৈছে যে পেচ এভিডেন্স লেড ট্ৰানজিশ্যন হ'ব লাগিব আমাৰ ক্লিয়াৰ লেভেলিং ৱাৰেণ্টি নৰ্মছ কেলিব্ৰেটেড ষ্টেণ্ডাৰ্ডছ এণ্ড কনজিউমাৰ মেছেজিং এণ্ড প্ৰায়ৰিটাইজেশ্যন অফ 2G ইথানল সেইটোৰ ওপৰত বেছি জোৰ দিবলৈ কৈছে কাৰণ কি আমি ইথানলো কি আছে গ্ৰেডেড আছে প্ৰথমতে ধৰি লওক ফাৰ্ষ্ট জেনেৰেশ্যন যিটো ইথানল আছে সেইটো হৈছে আমি যিখিনি ফুড ৱেষ্ট আছে সেই ফুড ৱেষ্টৰ পৰা আমি বনাওঁ হয়নে যিটো ছেকেণ্ড জেনেৰেশ্যন আছে সেই ছেকেণ্ড জেনেৰেশ্যন ইথানলটো হৈছে আমাৰ যিবোৰ প্লাণ্ট বেছ হয় যেনেকৈ আমি বেম্বো কথা কৈছোঁ প্লাণ্ট বেছ এতিয়া থাৰ্ড যিটো জেনেৰেশ্যন আছে 3G সেইটো হৈছে এলগি বা এনেকুৱা যিবোৰ একুৱাকালচাৰ আমি বনাম তাৰ পৰা আমি কি কৰিম ধৰি লওক এই ইথানলটো প্ৰডিউচ হ'ব গতিকে 2G ইথানলত বেছি জোৰ দিবলৈ কৈছে ইয়াত গতিকে এক্সপ্লেনেশ্যন অফ কি টাৰ্মছ যদি আমি চাওঁ E10 E20 E85 ফুৱেল উইথ 80% ইথানল বাই ভলিউম কেলৰিফিক ভেলু কি হয় সেইখিনি বস্তু দিছে গতিকে আমি টাৰ্মছখিনি যিখিনি ইউজ কৰিছোঁ এইখিনি বস্তু দিছোঁ এতিয়া চেলেঞ্জেছ কি যে মাইলেজটো প্ৰথম চেলেঞ্জ কষ্টটো কনজিউমাৰ বাঢ়ি যাব বুজি পাইছেনে ঠিক তেনেকৈ লিগেচি ফ্লিট কম্পেবিলিটিৰ কথা কৈছে হাইড্ৰস্কোপিক ষ্ট'ৰেজৰ কথা কৈছে যিটো ধৰি আমি কৈছোঁ যে ই কি হৈছে ৱাটাৰটোক মানে এবজৰ্ব কৰিব পাৰে বা ৱাটাৰৰ প্ৰতি তাৰ এটা কি আছে এফিনিটি আছে যিটো কাৰণে তাক কৰ'শ্যন হ'ব পাৰে কোল্ড ষ্টাৰ্ট ইভাপৰেশ্যনৰ কথা কৈছে ফুড ফুৱেল ৱাটাৰ ট্ৰাইলেমা ছাপ্লাই ভলিটিলিটিৰ কথা কৈছে যে এতিয়া আমি ধৰি লওক 2G যদি ইথানল প্লাণ্টৰ ওপৰত বিশ্বাস কৰোঁ তেতিয়াহ'লে কি হৈছে বেম্বো ছাপ্লাইটোৰ ওপৰত বহুত নিৰ্ভৰ কৰিব এতিয়া বেম্বো পটককৈ ধৰি লওক নাপাব পাৰে গতিকে এই যিটো ছাপ্লাই চেইন আছে তাৰ পৰা সেই প্লাণ্টটোৰ এফিচিয়েঞ্চি বা আউটপুটটো ইম্পেক্ট কৰিব গতিকে নৰ্থ ইষ্টৰ কাৰণে অলৰেডি আমি কৈছোঁ অপৰচুনিটি হয় এইটো বেম্বো বায়'মাছ আছে বেম্বো বেছড 2G ইথানল প্লাণ্ট এটা অলৰেডি আমি NRLত লঞ্চ কৰিছোঁ গতিকে ছ'চিয়েল ইকনমিক এনভাইৰমেণ্টেল কি কি এথিকেল চেলেঞ্জেছ আছে এইখিনি বস্তু ইয়াত দিয়া গৈছে অ'কে ৱে ফৰৱাৰ্ডটো দিয়া গৈছে যে ডুৱেল ফুৱেল ৰিটেইল ৱাৰেণ্টি ৰিজিমৰ কথা কৈছে কেলিব্ৰেটেড ৰোড বাই মেটেৰিয়েল আপগ্ৰেডেশ্যন মইশ্চাৰ মেনেজমেণ্টৰ কথা কৈছে এয়াৰ টক্সিক কণ্ট্ৰল 2G ফাৰ্ষ্ট ঠিক তেনেকৈ ৰিজনেল ক্লাষ্টাৰ আমি বনাব লাগিব যিটো অসমত অলৰেডি কৰিছোঁ আমি ডাটা ট্ৰান্সপাৰেঞ্চিৰ কথা কৈছে আৰু ইণ্টিগ্ৰেটেড ট্ৰান্সপাৰেঞ্চিৰ কথা ট্ৰানজিশ্যনৰ কথা কৈছে আৰু ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট হ'ব লাগিব যাতে আমি এইখিনি বস্তু কি কৰিব পাৰোঁ যে যেনেকৈ ধৰি লওক যিটো ফুৱেল টেংকি আছে তাত যাতে আমি কিবা এটা কোটিং লগাব পাৰোঁ যাতে কি হয় যে এই যিটো ইৰ'শ্যন আছে এইটো যাতে নহয় বুজি পাইছেনে তেনেকুৱা ধৰণৰ কিছুমান আমি কষ্ট ইফেক্টিভ আৰু চলিউশ্যন উলিয়াব লাগিব অ'কে লেটছ মুভ এহেড নেক্সট যিটো আৰ্টিকল আছে ইট ইজ এবাউট দ্য পাথ টু এণ্ডিং গ্ল'বেল হাংগাৰ ৰানছ থ্ৰু ইণ্ডিয়া গতিকে এইটো এটা খুব আশাৰ কথা ক'লে যে মেক্সিমো টৰেৰো কুলেন ইজ এ চিফ ইকনমিষ্ট অফ ফুড এণ্ড এগ্ৰিকালচাৰ অৰ্গেনাইজেশ্যন হয় UN India's decisive role in the world's fight against hunger is a result of its policy investment in a food security and nutrition so gotike food security to world leader hobo pare boli koise India keneke hobo pare hetu ami sao je declining undernourishment er kotha koise global undernourishment drop from 673 million in 2024 with India playing a decisive role so gotike globally undernourishment to komat India বহুত ডাঙৰ ৰোল প্লে কৰিছে কেলে কাৰণ কি ইণ্ডিয়া নিজৰ যিখিনি আণ্ডাৰনোৰিছমেণ্ট আছে এইখিনি কমাইছে চ' ইয়াৰ কাৰণে আমি ক'ব পাৰোঁ যে মিড ডে মিল হয়নে চ' গতিকে পোষণ অভিযান পোষণ সপ্তাহ এইবিলাকৰ কথা কৈছোঁ 45ত আমি ধৰি লওক কিছুমান কি দিছোঁ যে প্ৰডাক্ট দিছোঁ যেনেকৈ ধৰি লওক আয়ডিনযুক্ত নিমখ দিছোঁ গতিকে এইবিলাক বহুত ইম্পৰ্টেণ্ট হয় যেনেকৈ এতিয়া ৰিচেণ্টলি আমি গম পাইছোঁ যে পটেটোত আইৰণটো কি থাকিব এড হৈ থাকিব ঠিক তেনেকৈ ভিটামিন এটো আমি কি কৈছোঁ যে ৰাইচত ভৰাই দিছোঁ গতিকে তেনেকুৱা ফৰ্টিফিকেশ্যনবিলাকৰ কাৰণে বা গভৰ্ণমেণ্ট ইনিচিয়েটিভৰ কাৰণে আমাৰ কি দেখিছোঁ যে মাল নৰিছমেণ্ট বা আণ্ডাৰ নৰিছমেণ্ট যিটো আছে তাত বহুত ড্ৰপ হৈছে PDS ট্ৰানজিশ্যনৰ কথা কোৱা গৈছে পাব্লিক ডিষ্ট্ৰিবিউশ্যন ছিষ্টেম যিটো আছে তাৰ পৰা আমাৰ ফুড ছিকিউৰিটিটো এনহেঞ্চ হৈছে গতিকে ওৱান নেশ্যন ওৱান ৰেচন কাৰ্ডৰ কথা কৈছে ডিজিটেল গভাৰ্নেন্সৰ কথা কৈছে য'ত আমি কি কৰিছোঁ যে ডাইৰেক্ট বেনিফিট ট্ৰেন্সফাৰ আধাৰ লিংকৰ লগত কি কৰিছোঁ এইবোৰ লিংক কৰি দিছোঁ চ' গতিকে 800+ মিলিয়ন পিপুলে কি কৰিছে ফুড এক্সেছ পাইছে চ' এইটো ডাঙৰ কথা ঠিক তেনেকৈ নিউট্ৰিশ্যন কোৱালিটিৰ কথা কৈছে যে PM পোষণ অভিযান যিটো আমি অলৰেডি ক'লোঁ ইণ্টিগ্ৰেটেড চাইল্ড ডেভেলপমেণ্ট ছিষ্টেম ৰিফৰ্মছ ডায়েটাৰী ডেলিভাৰী গতিকে এইখিনি বস্তু আমি কৰিছোঁ যিটোৰ পৰা আমাৰ কি হৈছে নিউট্ৰিশ্যনেল কোৱালিটিটো ইম্প্ৰুভ হৈছে ষ্ট্ৰাকচাৰেল চেলেঞ্জেছ কিছুমান আছে যে হাই কষ্ট অফ হেল্ডি ডায়েট 60% অফ পপুলেশ্যন এক্সক্লুডেড চ' গতিকে যিহেতু হেল্ডি ডায়েট বুলি ক'লে আমি কি বুজোঁ য'ত ফাইবাৰ থাকিব লাগিব কাৰ্বহাইড্ৰেট থাকিব লাগিব প্ৰ'টিন থাকিব লাগিব চ' গতিকে এইবিলাক বস্তু যদি থাকে তেতিয়াহ'লে আমি কি ক'ম তাক এটা হেল্ডি ডায়েট হয় চ' গতিকে তাৰ কাৰণে আমাৰ 60% পপুলেশ্যনে সেইটো এফৰ্ড কৰিব নোৱাৰে আজিৰ দিনত বুজি পাইছেনে চ' গতিকে সেইটো এটা ডাঙৰ চেলেঞ্জ হয় ইনএফিচিয়েণ্ট কোল্ড চেইনৰ কথা কৈছে আৰু ফুড ইনফ্লেশ্যনৰ কথা কৈছে
যেটো কাৰণে আমি কি কৈছে যে কাৰ্বহাইড্ৰেট বেস যিবোৰ ফুড আছে সেইবিলাকৰ একসেপ্টেন্স সোসাইটিত বেছি কিন্তু প্ৰটিন হওক ফাইবাৰ হওক মাইক্ৰো নিউট্ৰিয়েন্ট ৰিচ যিবোৰ ধৰিলক আছে যেনেকৈ ধৰিলক আমি এটা সিড খাব লাগে হয়নে কিন্তু সিড খাব ক'বা আপোনাৰ ধৰিলক যিবিলাক আমাৰ ধৰিলক আলমন্ড আছে বা কাজু আছে কিচমিচ আছে এইবিলাকৰ দাম বহুত বেছি গতিকে সেইটো এটা ডাঙৰ কথা এগ্ৰি ফুড ট্ৰানজিশনৰ কথা কৈছে যে এমফেচিছ অন পালছ fruits, vegetables and climate resilient crops need for post harvest logistics. So গতিকে ইয়াত কিছুমান ট্ৰান্সফৰমেশ্যনৰ দৰকাৰ আছে য'ত আমি যিখিনি ধৰি লওক কাৰ্বহাইড্ৰেট ৰিচ নহয় প্ৰটিন আৰু ফাইবাৰ ৰিচ যিখিনি ধৰি লওক আমাৰ ফুড আছে সেইবিলাকৰ ওপৰত বেছি জোৰ দিব লাগিব আমাৰ মাইক্ৰ' নিউট্ৰিয়েণ্টছ ৰিচ যিবোৰ ফুড আছে গ্ৰীণ ভেজিটেবলছ আছে যদি এইবিলাকত বেছি জোৰ দিব লাগিব গ্লোবেল কণ্ট্ৰিবিউশ্যনৰ কথা ইয়াত কোৱা হৈছে যে ইণ্ডিয়াজ এক্সপিৰিয়েঞ্চ ইন ইনক্লুচিভ ডিজিটেল এণ্ড ৱেলফেয়াৰ বেছড হাংগাৰ ৰিডাকশ্যন offers a model for global south so গতিকে আমি কি কৈছো আমাৰ ডাইমেনশন কিটা কি যে ইনক্লুসিভ আমি লৈছো তাৰ কাৰণে পাবলিক ডিস্ট্ৰিবিউশন সিস্টেমটো কথা কৈছে যে য'ত আমি কৈছো যে ওয়ান নেশন ওয়ান ৰেশন কাৰ্ড so ঠিক তেনেকে সেকেন্ড যেটো কথা কৈছে so হেতু কথা কৈছে যে ডিজিটাল হয় তো ডিজিটাল হোৱাৰ কাৰণে আমি কি কৈছো যে যেটো পাবলিক ডিস্ট্ৰিবিউশন সিস্টেম হয় আজিৰ দিনত হেতু ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ থ্ৰুলি আছে so গতিকে কোনো ক্যাশ বা কোনো সাবসিডি দিয়া হোৱা নাই তেওঁলোকক ডাইৰেক্টলি দিয়া গৈছে so গতিকে ডিজিটালি বস্তুটো ডেলিভাৰ কৰাৰ কাৰণে ইয়াত লুপ হোলছ বা বিউৰোক্ৰেটিক বটলনেক্স এইবিলাক কমিছে আৰু একচুৱেল বেনিফিচিয়াৰীয়ে কি কৈছে সেই স্কিমটো আন্ডাৰ বেনিফিট পাইছে আৰু থাৰ্ডটো কৈছে যে ৱেলফেয়াৰ বেসড এটা ৱেলফেয়াৰ বেসড হোৱাৰ কাৰণে কি কৈছে গভৰ্নমেন্ট লেড হৈছে বা এটা টাৰ্গেট ড্ৰিভেন হৈছে বুজি পাইছেনে so গতিকে এইখিনি বস্তু ইম্পৰ্টেন্ট হয় নেক্সট দিনা আমি চাওঁ যে এক্সপ্লেনেশ্যন অফ কি টাৰ্মছখিনি আমি ইয়াত ধুনীয়াকৈ দিছোঁ আৰু ইয়াত কিছুমান চেলেঞ্জেছ আছে যে হাই কষ্ট অফ হেলদি ডায়েটছৰ কথা কৈছে মাল নিউৰিছমেণ্টৰ কথা কৈছে আজিও ইণ্ডিয়াত মাল নিউৰিছমেণ্ট এটা ডাঙৰ প্ৰব্লেম হয় তাতে এনিমিয়া কথাই আপুনি ক'ব পাৰে এতিয়া 57% অফ আৱাৰ ৰিপ্ৰডাক্টিভ এজৰ যিখিনি ওমেন আছে দে আৰ ফেচিং এনিমিয়া ঠিক তেনেকৈ আমি ক'ব পাৰোঁ যে ষ্টাণ্টিং 35% ৱাষ্টিং 31% এইবিলাক বহুত বেছি আছে বুজি পাইছেনে চাইল্ড মৰ্টেলিটি এতিয়াও আছে ইনফেন্ট মৰ্টেলিটি এতিয়াও আছে গতিকে এইখিনি বস্তুত আমি কি ক'ব লাগিব অকমান ঠিক কৰিব লাগিব ঠিক তেনেকৈ আৰবান ৰুৰেল ডিভাইডৰ কথা কৈছে যে আৰবান এৰিয়া মানুহবিলাকে অবেচিটি ফেচ কৰিছে why obesity কাৰণ কি কাৰ্বহাইড্ৰেট ৰিচ বেছিকৈ খানা খাই আছে so that's why they are obese আৰু ৰুৰেল এৰিয়াত কি প্ৰব্লেম আছে আন্ডাৰ নাৰিশমেণ্ট বুজি পাইছেনে so গতিকে এই দুটা ডাঙৰ কথা আছে যিকিটা আমি কি কৈছো এড্ৰেছ কৰিব লাগিব so ইনফ্ৰাষ্ট্ৰাকচাৰ গেপৰ কথা কৈছে ক্লাইমেট ভালনাৰেবিলিটি কথা কৈছে এগ্ৰিকালচাৰ থ্ৰেটেন্ড বাই দা এক্সট্ৰিম ইভেন্টছ so গতিকে হেকানে ধৰিলক আমি পালছ খেতি কৰিছো যদিও বা মিলেটছৰ খেতি কৰিছো যদিও ইয়াত প্ৰব্লেম আছে বিকজ অফ মানে এক্সট্ৰিম ৱেডাৰ কণ্ডিশ্যনছ so ইয়াৰ লগত এটা ৱে ফৰৱাৰ্ড কি আছে আমি হিকিতে চাম যে ষ্ট্ৰেংথেনিং নিউট্ৰিশ্যন সেনসিটিভ ইন্টাৰভেনশন আমি ষ্ট্ৰেংথেন কৰিব লাগিব এগ্ৰি ফুড ট্ৰান্সফৰমেশ্যন কৰিব লাগিব ডিজিটেল এডভান্টেজ আমি ল'ব লাগিব যে ই নামৰ কথা কৈছে এগ্ৰি ষ্টেক বুজি পাইছেনে ঠিক নাই ওমেন চেন্ট্ৰিক এপ্ৰ'চৰ কথা ইয়াত কোৱা গৈছে যে ফাৰ্মাৰ্ছ প্ৰডিউচাৰ্ছ অৰ্গেনাইজেশ্যনৰ কথা কোৱা গৈছে য'ত নিউট্ৰিশ্যন ৰিচ মানে যিখিনি এগ্ৰিকালচাৰ আছে তেওঁলোকে সেইখিনি যাতে এডপ্ট কৰে ক্লাইমেট ৰেজিলিয়েন্স বা এগ্ৰ' ক্লাইমেটিক জোন ৱাইজ আমি কি কৰিব লাগিব খেতি কৰিব লাগিব আৰু গ্ল'বেল লিডাৰশ্বিপৰ কথাও ইয়াত কোৱা গৈছে গতিকে এইখিনি বহুত ইম্পৰ্টেণ্ট হয় ইয়াৰ ওপৰত GS পেপাৰ 3 আপোনালোকৰ কুৱেশ্যন আহিব পাৰে okay let's move ahead next যেটো article আছে it is about the global climate failure at COP30 this November COP30 খন হ'ব in Brazil the primary goal must to increase the pressure on the developed country to move faster and more credible on climate mitigation so the climate or mitigation যিখিনি তেওঁলোকৰ ইনিচিয়েটিভ আছে সেইখিনি যাতে ডেভেলপ কান্ট্ৰি বিলাকে বেছিকৈ লয় বা ফাষ্টাৰ এডপ্টেশ্যন কৰে সেইটো ওপৰত আমি বেছিকৈ জোৰ দিব লাগিব so গতিকে COP30 এটা এজেন্ডা কি হ'ব লাগিব তেওঁ এটা আইডিয়া দিছে so গতিকে শিফট টু কি কৈছে শিফট অফ ৰেসপন্সিবিলিটি ইনিশিয়ালি দ্য UNFCCC প্লেসড প্ৰাইমাৰী ৰেসপন্সিবিলিটি ফৰ মিটিগেশ্যন অন ডেভেলপড নেশনছ so গতিকে যেনেকৈ আমি ক'ব পাৰোঁ যে যিটো কিয়োটো প্ৰট'কল আছিলে তাত 1997 হেতু ডাইৰেক্টলি কোৱা গৈছিল যে গোটে মিটিগেশ্যনৰ যিটো ৰোল হেতু ডেভেলপ কান্ট্ৰিয়ে ল'ব কিন্তু ইট ওয়াজ ফেইলড US Canada didn't signed it but this has diluted over time so গতিকে এই বস্তুটো এই যিটো এটা এটিটিউড আছিলে বা ইনিচিয়েটিভ আছিলে এটো আমি পেৰিছত একেবাৰে ডিক্লাইন হোৱা দেখিলোঁ য'ত আমি কি কৈছোঁ যে ইন্টেন্ডেড নেশনালি ডিটাৰমাইন্ড কন্ট্ৰিবিউশনৰ কথা ক'লে
ওকে শ্বেয়াৰ্ড কমিটমেণ্টছৰ কথা ক'লে যে ফেইলাৰ অফ কাৰেণ্ট কমিটমেণ্টছৰ কথা কৈছে UNEP কৈছে ৰিপৰ্ট শ্ব'জ ডেট দ্য কাৰেণ্ট প্লেজেছ যিখিনি INDC কথা কোৱা গৈছে যিটো পেৰিছত আমি লৈছিলে এইবোৰ এতিয়ালৈকে প্লেজ হৈয়ে আছে এক্সিকিউশ্যন নাই হোৱা নট এনাফ টু কিপ দ্য গ্ল'বেল ৱাৰ্মিং বিল' 2 ডিগ্ৰী চেলচিয়াছ let alone 1.5 ডিগ্ৰী চেলচিয়াছ 1.5 টো বাদেই দিয়ক 2 ডিগ্ৰী চেলচিয়াছলৈকেও কমাবৰ কাৰণে কোনো মানে সক্ষম নহ'ব এতিয়া যিটো পেছত ক্লাইমেট এডপ্টেশ্যন বা ক্লাইমেট মিটিগেশ্যন যিখিনি ধৰি লওক ইনিচিয়েটিভ গ্ল'বেলি লৈ আছে both the developing as well as developed country এটা ডেভেলপিং কাণ্ট্ৰিৰ ওপৰত জোৰ দি লাভ নাই কাৰণ কি তেওঁলোকেতো নিজৰ যিখিনি ধৰি লওক পিপুল আছে তেওঁলোকক ৱেলফেয়াৰটো ডেলিভাৰ কৰিবৰ কাৰণে তেওঁলোকে গ্ৰীণ হাউচ গেছ এমিশ্যন কৰিবই লাগিব ফৰ এক্সাম্পল ইণ্ডিয়া কিন্তু যিখিনি ডেভেলপড কাণ্ট্ৰি আছে তেওঁলোকৰ ওচৰত ৰিচোৰ্চ বেছি আছে তেওঁলোকৰ ওচৰত ডেমোগ্ৰাফিটো কম আছে মানে পপুলেশ্যনৰ প্ৰেছাৰ ইমান নাই ৰিচোৰ্চ বেছি টেকন'লজি বেছি ক্ৰেডিট বেছি কেপেবিলিটি বেছি so গতিকে তেওঁলোকে it is expected reasonably that they should take the initiative to reduce or to take some initiative towards the climate mitigation কিন্তু হেতু হোৱা দেখা নাই so গতিকে আমি 2 ডিগ্ৰী সেলসিয়াছলৈকে বহা দেখিম কাৰণ কি অলৰেডি 1.1 ডিগ্ৰী সেলসিয়াছ বাহিলে 1.5 ডিগ্ৰী সেলসিয়াছৰ বহুত গিটা ট্ৰিগাৰ পইণ্ট ক্ৰছ কৰিব আৰু টিপিং পইণ্ট 2 ডিগ্ৰী সেলসিয়াছত বহুত বেছি আৰু আগবাঢ়িব so গতিকে উইথ প্ৰেজেন্ট ট্ৰেন্ড দ্য ৱৰ্ল্ড ইজ হেডিং ফৰ এ 3.3 ডিগ্ৰী সেলসিয়াছ ৰাইজ যেটো একদম মানে অদ্ভুত কিছুমান ধৰক ঘটনা হ'ব বুজি পাইছেনে so গতিকে যদি আপোনালোকৰ এনেকুৱা হৈ থাকে আৰু এনেকুৱাই হৈ থাকিব 3 ডিগ্ৰী সেলসিয়াছ যেতিয়া বাঢ়িব তেতিয়াহে আমি গম পাম যে আটাইতকৈ বেছি প্ৰায়োৰিটি থকা বস্তুটো হৈছে ক্লাইমেট মিটিগেশ্যনৰ মানে পদ্ধতিটো ওকে so গতিকে উইথড্ৰয়েল অফ US লিডাৰশ্বিপ so গতিকে US নামৰ যিখন ধৰক দেশ আছে সেইখনৰ ওচৰত আটাইতকৈ বেছি কেপিটেল আছে আজিৰ দিনত and they are not interested to reduce this climate action but to reduce the emission of greenhouse gas they are still believe that there is no evidence of climate change বা global warming এইটো বহুত প্যাথেটিক হয় আৰু গোটেই হিউম্যানিটি কাৰণে এটা এটা কাৰ্স হয় the US reversal under Donald Trump severely damaged this trust even under Biden climate ambition has been inadequate compared to the target set by the Obama so to get developed countries evasion of kotha koise je developed countries highlight cumulative versus current emissions often downplaying their historical responsibility so to get তেওঁলোকৰ ওচৰত কিছুমান cumulative responsibility আছে আজি যে 1850 পাজে তেওঁলোকে ইন্ডাষ্ট্ৰিয়েল ৰিভলিউচনৰ সময় পাজে তেওঁলোকে যে ইমিশন কৰি আছে তাৰ কাৰণে তেওঁলোকে ইনিচিয়েটিভটো বেছিকৈ ল'ব লাগিব এতিয়া কিমান তেওঁলোকে ইমিশন কৰিছে হেতুত নহয় বুজি পাইছেনে so গতিকে cumulative versus current emissionৰ এটা কি আছে তাত ডিসপিউট আছে ঠিক তেনেকৈ ইয়াত need for pressure on developed nations so গতিকে আমি এতিয়া কি কৰিব লাগিব যে ডেভেলপড নেশ্যনৰ ওপৰত বহুত বেছি প্ৰেছাৰাইজ কৰিব লাগিব যে তোমালোকে কামটো আগবঢ়াব লাগিব especially the US this European Union Australia Canada Japan ibla jikhon G7 country ase and they are they have already tasted the fruit of industrial revolution and in order to do that they have exploited this earth by regularly emitting greenhouse gases so getike tenuke etu eta ethically hoy that they should take the responsibility but they should take the lead so the COP30 must restore the spirit of common but differentiated responsibilities so the etu restore korbo laibo je common hoy kintu differentiated responsibility ase CBDR jetu ami kom developing countries like India and Brazil cannot be equated with the US and European Union in mitigating responsibility kenege ama upor iman ke responsibility dibo paibo kan ki ami etialeke emission e kora nai man per capita emission kiman amar bahut kom যে 2.4 gigaton carbon dioxide per head কিন্তু ইয়াত বহুত বেছি বুজি পাইছেনে পার ক্যাপিটা যদি আমি এমিশন চাও তাহলে ইন্ডিয়া বহুত কম হয় in comparison to US and other countries তো এক্সপ্লেনেশন অফ কি টার্মস আমি ইয়াত দুনিয়াকে দিছো হিস্টোরিক্যাল কি কিটা ইম্পর্টেন্ট আছে আৰু চ্যালেঞ্জেস কি আছে ইয়াত হেখিনি দিয়া আছে the weak ambition of NDCs developed countries failing 100 billion climate fund finance pledge so etu ekabare dia howa nai tik tenaka rising emissions from the emerging economies complicating equating debates so dige efale to developed countries jitu dholo pledge loisile hetu je komam boli hetu komoa nai fanu dia nai developing country আৰু ডেভেলপিং কান্ট্ৰি অলৰেডি কি কৈছে এমিশনটো বহাই আছে কাৰণ কি তেওঁলোকে ওয়েলফেয়াৰ কৰিব লাগিব
চ' গতিকে এইফালে কমা নাই এইফালে বাঢ়ি আছে চ' গতিকে আল্টিমেটলি গ্ল'বেল ৱাৰ্মিং হৈ আছে মানে বুজি পাইছেনে চ' গতিকে বেলেঞ্চটো এইটো হয় যে ডেভেলপিং কাণ্ট্ৰিয়ে বঢ়াই থাকিব ডেভেলপ কাণ্ট্ৰিয়ে কমাই থাকিব যাতে ইয়াত এটা বেলেঞ্চ থাকে কাৰণ কি দেয়াৰ হিষ্টৰিকেল ৰেছপনচিবিলিটি তেওঁলোকৰ আছে চ' গতিকে এইটো মেকানিজিম ঠিক আছে কাৰণ কি তেওঁলোকে বঢ়াব লাগিব তেতিয়াহে ৱেলফেয়াৰ হ'ব আৰু তেওঁলোকে কি কৰিব লাগিব টেকন'লজিটো ইয়াত মানে ব্ৰিড হ'ব লাগিব বা জন্ম ইয়াত হ'ব লাগিব টেকন'লজিটো ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট তেওঁলোকে কৰিব লাগিব আৰু যেতিয়া বস্তুটো পাব তেওঁলোকে ইয়াতো এপ্লাই হ'ব সেইটো বস্তু আৰু সেই টেকন'লজিটো তেওঁলোকে ট্ৰেন্সফৰ্ম কৰিব যাতে ইন দ্য লং টাৰ্ম এই ডেভেলপ কাণ্ট্ৰিবিলাকতো কি হয় অলপ হ'লেও এমিশ্যনটো কমে বিকজ অফ টেকন'লজি ট্ৰেন্সফাৰ বুজি পাইছেনে চ' গতিকে যিখিনি ধৰি লওক US আছে ইউৰোপিয়ান ইউনিয়ন আছে তেওঁলোকে ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্টত বহুত জোৰ দিব লাগিব পলিচি তেনেকুৱা ল'ব লাগিব আৰু তেতিয়া কি ক'লে সেই গ্ৰীণ টেকন'লজিটোবোৰ এড কৰিব লাগিব তেওঁলোকৰ এমিশ্যন যাতে কাট হয় আৰু এই টেকন'লজিটো ডেভেলপ কাণ্ট্ৰিলে ডেভেলপিং কাণ্ট্ৰিলে ট্ৰেন্সফাৰ কৰিব লাগিব আৰু সেইকাৰণে 100 বিলিয়ন ক্লাইমেটিক ফাইনেন্সৰ কথা কোৱা গৈছে চ' গতিকে এইবিলাক কিন্তু হোৱা নাই কাগজে পত্ৰহে আছে চ' গতিকে উই হেভ টু ডু দিছ চ' ৱে ফৰৱাৰ্ডটো শিকাই দিছে যে ৰিএফাৰ্ম CBDR এজ চেণ্ট্ৰেল প্ৰিন্সিপল অফ COP30 বুজি পাইছেনে চ' গতিকে সেইটো ৰিএফাৰ্ম কৰিব লাগিব যে তোমালোকে বেছি লিড ল'ব লাগিব কমন হয় গ্ল'বেল ৱাৰ্মিংটোৰ ইফেক্টটো বা ডিফাৰেঞ্চিয়েটেড ৰেছপনচিবিলিটি আছে চ' গতিকে পুছ ফৰ দ্য বাইণ্ডিং ক্লাইমেটিক ফাইনেন্স মেকানিজিম চ' গতিকে ক্লাইমেট ফাইনেন্সটো যাতে বাইণ্ডিং হয় দিবই যাতে লাগে তেনেকুৱা যদি হয় আৰু যদি নিদিয়ে যাতে পেনাল্টি লাগে এনহেন্স চাউথ কোঅপাৰেশ্যন চ' গতিকে লবিবাজি কৰিব লাগিব চ' গতিকে লবি কৰিবৰ কাৰণে আমাক কি লাগিব যে নিগ'চিয়েশ্যন পাৱাৰ লাগিব নিগ'চিয়েশ্যন পাৱাৰ কাৰণে আমাক চাউথ কোঅপাৰেশ্যনৰ কথা কৈছে ক্ৰিয়েট এন একাউণ্টেবিলিটি ফ্ৰেমৱৰ্কৰ কথা কৈছে যে কিমান ধৰি লওক তেওঁলোকে ৰিডাকশ্যন কৰিলে কিমান ৰিচাৰ্চ কৰিলে যাতে এটা একাউণ্টেবিলিটি ফিডবেক থাকে বা ফ্ৰেমৱৰ্ক থাকে যাতে ট্ৰেন্সপাৰেঞ্চি ইন ট্ৰেকিং অফ দ্য ডেভেলপ কাণ্ট্ৰিজ প্লেজ যে তেওঁলোকে কিমান কাম কৰিছে যাতে সেইটো বস্তু চবতে ওলাই থাকে ট্ৰেন্সপাৰেণ্ট হয় ইণ্টিগ্ৰেটিং ক্লাইমেট একশ্যন উইথ দ্য ইকনমিক ডেভেলপমেণ্ট টু এলাইন গ্ল'বেল চাউথ প্ৰায়ৰিটিজ গতিকে এইখিনি ইম্পৰ্টেণ্ট হয় আৰু কি কৈছে যে এনকাৰেজ লিগেল ইন'ভেশ্যনছ treaty based liability for climate damage and strengthening grassroots adaptation and resilience program গতিকে এইখিনি কৰিলে আমাক কি হ'ব অন্তত আমি 1.5 ডিগ্ৰী সেলসিয়াছত ৰাখিব নোৱাৰিলেও at the end of this century we can control or we can confine the global temperature rise to 2 ডিগ্ৰী সেলসিয়াছ ইয়াতকে যাতে নাবাঢ়ে কাৰণ কি আমাক যিখিনি ধৰি লওক ARC 6 ৰিপৰ্ট আছে of IPC গতিকে গতিকে আমি কি দেখিছোঁ তেওঁলোকে IPCC গতিকে তেওঁলোকে এইটো দেখিছোঁ যে বহুত বেছি সাংঘাতিক ধৰণৰ কি পৰিব ৰিপলিং ইফেক্ট আছে গতিকে এইখিনি যাতে নহয় আমাৰ দেশখন যাতে বাচি থাকে নট অনলি আৱাৰ কাণ্ট্ৰি বাট এণ্টায়াৰ ৱৰ্ল্ড এণ্ড নেচাৰ এণ্ড হিউজ বায়'ডাইভাৰ্চিটি তাৰ কাৰণে আমি এইখিনি কৰিব লাগিব অ'কে চ' আজিৰ কাৰণে ইমানে আছিলে হোপ ইউ এনজয় ইয়াত যদি কিবা থাকে প্লিজ লেট আছ ন' ইন দ্য কমেণ্ট ছেকশ্যন ধন্যবাদ